এতিয়া দুপৰীয়া 12:10 হৈছে। আমি নিউ কোচবিহাৰ ৰৈছোহি। অলপ সময় আমাৰ ট্ৰেইনখন ৰখাইছে, আমি খানা পিনা খাই ললো, এতিয়া পুনৰ যাম আৰু। আমি আহি আহি নিউ জলপাইগুড়িত উপস্থিত হৈছোহি, তারপরা গৈ থাকিম। আপেল এটা চাই চাই আছে। আমি উপস্থিত হৈছো নিউ জলপাইগুড়ি। ট্রেনের টাকি বেয়া লগা নাই, কিন্তু কেউ শুবলে অলপ অসুবিধা, জেনারেল লগা চাওকচোন আবেলির কি মনোমোহা পরিবেশ, বেলিটো কি ধুনিয়া লাগিছে। পয়েন্ধা 6:36-ত আহি পাইছোহি কিষাণগঞ্জ, আৰু লাগিব কাইলে ৰাতিপুৱা 6টা বজাতহে পামগৈ। মই নাই বেলেগ আমনি পাইছে আৰু, কি কৰিব, এবাৰ বহিছে এবাৰ উঠিছে এবাৰ বহিছে নাকি আমনি লাগিছে দে, তাকে বহুত দূৰ আছে অসমৰ পৰা আমাৰ লগতো এইকেইজন আহিছে। এইজন যে দেখিছে এজন মহান ব্যক্তি, কিন্তু টিটিক গৈ নিজে ফাইন দি থৈ আহিছে টিকট নকটাৰ কাৰণে। এয়া 9 বজাত আমি ট্ৰেইনতে ভাত খাই ললোঁ, যিহে ভাত খুৱাইছে আৰু দাম যি লৈছে। চাৰি বজাত আমি পালোহি বেণ্ডেল, ৰেণ্ডেল জংচন, আৰু অলপ সময় পাছতে চাগে আমি পাই যামগৈ। আমি উপস্থিত হৈছো মালদা টাউন, এতিয়া 10 বাজিছে, 10 বজাত মালদা টাউন। আমি খাই বৈ এতিয়া আৰু ট্ৰেইন এৰিব, তাৰপাছত লাহে লাহে গৈ থাকিম। চাৰি বাজি 10 মিনিট বেণ্ডেল জংচন, বেণ্ডেল আমি 6 বজাত পাই যামগে হাওড়া। ডাক মাজি লৈছো ৰাতিপুৱা। এইটো জুপুৰীত আছে ন, বাপৰে জুপুৰীত থাকোঁতেনো কি আছে, টিভি আছে নেকি, বেলেগ আছো এটি মানা। ৰাতিপুৱাৰ পৰা আমি এইবোৰহে খাওঁ, সৰু ছোৱালীক খুৱাওঁ, উপায় নাই আৰু।
মানে হেৰিডাল তলে তলে লাগি যায় ওয়াইডাল লাগি যায় মানে হেৰি হলে আহে এইটা ওয়াইডাল লাগি লাগি মানে কারেন্ট কারেন্ট উৎপন্ন হয়ে যায় এটা তো লাইন হেৰি হয় যে টাইম কোন নহয় ও তাতে মানে কারেন্টে হয়ে যাবে না কারেন্ট তো ধর আমি নামি মে গেল আমি ফাইনালি পাই গলো হি হাওড়া স্টেশন আৰু অলপ সময় এক মিনিট আমি নামি নামি হাওড়া ডিস্ট্রিক্ট এখন অলপ অলপ দেখি অলপ অলপ দেখি আছো হাওড়া স্টেশন যাম আৰু তাম সব দেখাম ভিডিও ভালকে চাই দিম বাবা জি ফাইনালি আমি পাই গলো হাওড়া স্টেশন এয়া হাওড়া সৰুতে উঠিছিলো টেক্সিত আজি আহি কলকাতা হাওড়াত উঠিছে বহুত দিন আমার টেক্সিত এয়া চাওকচোন नहीं है क्या बोलता है रूम लेना होटल हाँ, का रूम होटल लेना हाँ होटल का रूम नहीं होटल बुक होता है ठीक है यहाँ से दमदम है 5 किलोमीटर ये हावड़ा ब्रिज है क्या हावड़ा ब्रिज ऊपर स्वामी हावड़ा ब्रिज ऊपर जो है भैया ये नदी का नाम क्या है ये नदी क्या नाम नहीं नदी का नाम है गंगा हाँ ठीक है गंगा नदी हमें हावड़ा स्टेशन और हमें सीधा सीधा आहिलो होटल मैजेस्टिक याला है ऐसा रूम ललु याते आसो आज दिन तो कारण ৰুমটো ঠিকে আছে তাৰপৰা কাইলৈ চাগে যামগৈ অলপ চাই চিতি সেয়াই আৰু